বহু দিনৰ বিৰতিত আহিছা অসমলৈ, কিবা পাৰ্থক্য পাইছা নেকি? একে আছে, কিন্তু মানুহবোৰ চেঞ্জ হৈছে, লাইফষ্টাইল, ইউ ন, আগতে যেনেকুৱা চ'চাইটিটো আছিলে, আজিকালি টাইম কম চবৰ ওচৰত, বিজি বেছি, কিন্তু একে পৰিৱেশ আৰু এইটো মোৰ আশ্ৰমৰ ওচৰত, এইটো যোনখিনি জেগাত আপুনি বহিছে, মোৰ প্ৰিয়। বাৰু পঞ্চি, অভিনয়টো তুমি সৰুৰে পৰা ভাবিছিলা যে মই এক্ট্ৰেছ হ'ম? সৰুৰ পৰা চাগে আইনাৰ আগত বহুত এক্টিং কৰিছিলোঁ, বেক অফ দ্য মাইণ্ড আছিলে কি এক্টিঙে কৰিম, কিন্তু ইমান যে আগবাঢ়ি যাম ভবা নাছিল সপোনতো। তথাপিতো কিবা এটা মেমৰি যিটো কয় যে সৰুতে দেখে নাই সকলোৱে যে এই ছোৱালীজনী এক্টিঙৰ প্ৰতি মন আছে? মই খুব মুভি চাইছিলোঁ টেলিভিশ্যনৰ কাৰণে, মানে খুবেই মানে ভাল লাগিছিলে চাই পেলাই, এটাও চিৰিয়েল বাদ দি নিদিওঁ, আৰু মাৰ পৰা গালি খালেও মই মুভিটো চামেই, আৰু চব মনত থাকে, মুভিৰ কথা, পঢ়াৰ কথা মনত নাথাকে, মুভিৰ কথা চব মনত থাকে, সেইকাৰণে চাগে বেক অফ দ্য মাইণ্ড আছিলে কি এক্টিঙতে যাম। আৰু তুমি চিনেমা চাই মই গম পাইছোঁ তুমি বহুতৰ নকলো কৰিছিলা, তেনেকুৱা এজন শিল্পী তোমাৰ পছন্দৰ, তেওঁৰ এটা নকল আজি আমাৰ দৰ্শকক দেখুৱাবা নেকি? নাই, তেনেকুৱা নহয়, কিন্তু তথাপিও চেষ্টা কৰিছিলোঁ। কাৰ কৰিছিলা? কাৰ কৰিছিলোঁ, ঠিক আছে বাৰু, কাৰ কৰিছিলা মই এতিয়া বাদ দিছোঁ। এতিয়া তোমাৰ কাক আটাইতকৈ ভাল লাগে? শ্বাহৰুখ খান আৰু অমিতাভ বচ্চন ভাল লাগে, আৰু কৰিনা কাপুৰ। কৰিনা কাপুৰ, চ' এওঁলোক তিনিজনৰ এটা ডাইলগ কোৱাচোন কিবা ভাল লগা। আজ খুশ তো বহুত হোগে তুম, আই, এইটো খুব ভাল লাগে অমিতাভ বচ্চনৰ, আৰু কৰিনা কাপুৰৰ জবি বেটাৰ, তাই গোটেইবোৰ ডাইলগে মোক খুব ভাল লাগিলে, ইণ্টাৰেষ্টিং। কৰিনা কাপুৰ চবকে ভাল লাগিলে, তাই যে গালি পাৰে তাক, চান্স বি নেই হে এনেকে কৈ পেলাই, সেইবোৰ ভাল লাগে। আৰু তাইক যে কয় মিউজিয়াম, তুমিতো মিউজিয়ামে ৰাখনা চাই, হা, সেইটো এক্সপ্ৰেশ্যন খুব ভাল লাগিলে। ঠিক আছে, মোকো বহুত বাই কয় তোকো মিউজিয়ামত থাকিব লাগিছিলে, চ' আই কুড কানেক্ট টু দেট, ইউ নো, লাইন। ঠিক আছে, হেৰি, পঞ্চি বৰা তো ল পঢ়ি আছিল মই জানা, তাৰপিছত তুমি ছাডেনলি ধাৰাবাহিকলৈ গুচি আহিলা, তো এইটো কেনেদৰে সম্ভৱ হ'ল? এইটোক ডেষ্টিনি আৰু লাকে যে টান মাৰি নিয়ে কেইটামানক, মই তেনেকুৱাই আছিলোঁ, আই ৱাজ ভেৰি লাকি টু গেট এ চান্স। আৰু পঢ়া শুনাত কিন্তু সদায় ফিল্মী জগত আৰু টেলিভিশ্যন এক্টিং এইবোৰে বেছি মানে আকৰ্ষণ কৰিছিলে, আৰু লটো মই যে দেখিলোঁ কি মোৰ ফ্ৰেণ্ডছ বহুত পেচেণ্ট আছে, মানে ল কৰিবলৈ জান প্ৰাণ দি দিব, আৰু মোৰ সিমানখিনি পেচেণ্ট লেকিং আছিলে, লটো যদি ইণ্টাৰেষ্টিং লাগিছিলে, কিন্তু মই ভাবিলোঁ কি নাই, পেচনেট মই চাগে বেছি এক্টিঙৰ ফালে হ'ম, আৰু তাতে এটা ড্ৰিম আছিলে, আৰু মা বাবাই আশীৰ্বাদত গুৰেও ছাপৰ্ট কৰিলে মোৰ ডিচিশ্যনটো কি তোমাৰ যদি চান্স পাইছা, বহুত কম মানুহে চান্স পায়, চ' ৱাই নট টেক দ্য চান্স, বহুত কম মানুহে চান্স কম পায়, আৰু তুমিও সেই হিচাপে লাকিয়ে, কাৰণ মই জনাত এম টি ভিৰ প্ৰথমখন চিৰিয়েল সেইখন ছবি চিৰিয়েলত অডিশ্যন বহুত বেছি আছিলে, অল অভাৰ ইণ্ডিয়া, কিটনি মাষ্ট হে জিন্দগী, ৰাইট, চ' আৰ জে অনন্যা, আৰ জে অনন্যা, সেইটো মই ৰেডিঅ' জকি আছিলোঁ, চ' সেই এক্সপিৰিয়েঞ্চটো অকণমান ক'বা নেকি? খুব ভাল লাগিলে, প্ৰথম কেৰেক্টাৰটোত ডিফিকাল্টি এইটো আছিলে কি মই এক্টিং কেতিয়াও কৰা নাছিলোঁ, তো কেমেৰা ফেচিং, লাইটিং এইবোৰ মানে নতুন, ইট ৱাজ ভেৰি নিউ টু মি, কিন্তু আই ৱাজ ভেৰি লাকি কি বালাজী টেলিফিল্ম যে বহুত নিজৰ নিউ কামৰ টেলেণ্টটো আনোতে বহুত মানে ছাপৰ্ট কৰে, কেতিয়াও ডিছকাৰেজ নকৰে নিউ টেলেণ্টক, আৰু সিহঁতে মোক বেছখিনি সহায় কৰিলে, মোক বুজালে, আৰু ডিৰেক্টৰছবোৰ মোৰ বহুত ভাল ভাল পালোঁ, যোনে মোক মানে কাৰেজটো দিলে কি ন, ইউ হেভ ইট, যদি একতা কাপুৰ নিচিনা বছে তোমাক ছিলেক্ট কৰে, দেন ডেফিনেটলি কিবা চাই পেলাই ছিলেক্ট কৰিছে, চ' দেট বিল্ড আপ মাই কনফিডেঞ্চ। আৰু সেই